আকৌ কবিতা। শেষেই নহব যেন কবিতাৰ ৰাজনীতি। শাসক বিৰোধীৰ মাজত কবিতাৰ যুঁজ। মুখ্যমন্ত্ৰীৰ এনকাউণ্টাৰক লৈ কৰা মন্তব্যৰ পিছতেই ৰাজ্যত আৰম্ভ হৈছিল কবিতাৰ ৰাজনীতি। ৰাতিৰ ভিতৰতেই কবিতা ৰচনা কৰি কবি হৈ পৰিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। এইবাৰ ভূপেন বৰাক প্ৰত্যাহ্বান জনাবলৈ শাসক পক্ষই ৰচনা কৰিলে আন এটা কবিতা। কবিতাৰ শিৰোনাম কমিশ্যন বৰা। কমিশ্যন বৰাৰ আবৃত্তিকাৰ মন্ত্ৰী পীযুষ হাজৰিকা। কবিতাটোৰ নাম হ'ল কমিশ্যন বৰা। কোন কমিশ্যন বৰা মই সেইটোও নাজানো, নামটোহে কৈছোঁ। মই লেখা নাই দেই, কোনোবাই লিখিছে, ফেচবুকৰ পৰা মই মাত্ৰ ছেভ কৰি থৈছোঁ। কিন্তু কবিতাৰ বতৰ যেতিয়া চলি আছে, গতিকে মোৰো কবিতাটো ৰাইজৰ আগত অলপ গাই দিবৰ মন গ'ল। মই লেখাও নহয়, মইতো কবি নহয়, মই ৱাল মেগাজিনৰ এডিটৰ নাছিলোঁ, গতিকেতো মই কবিতা টবিতা লিখিব নাজানো। মই নাজানো আপোনালোকে যদি আপোনালোকে তাৰমানে কমিশ্যন বৰা ভূপেন বৰা হয় বুলি আপোনালোকে মানি লৈছে নেকি? মই মানা নাই। আপোনালোকে কৈছে যে আপোনালোকে কৈছে ভূপেন বৰা ডাঙৰীয়া নেকি? যদি হয় হ'ব পাৰে, তেওঁ কিন্তু মই কোৱা নাই। ভূপেন বৰাৰ কবিতাক তীব্ৰ ভাষাৰে কটাক্ষ কৰিবলৈ ৰচনা কৰা হ'ল এই নতুন কবিতাটো। কমিশ্যন বৰা, মই আছিলোঁ কমিশ্যন বৰা, যোৱা ছটা বছৰে কমিশ্যন খাবলৈ নাপালেও সুবিধা বুজি মই হ'লোঁ কংগ্ৰেছৰ ৰজা। অৰ্হতা মোৰ ৰাহুলক তৈলমৰ্দন কৰা, মই হ'লোঁ কমিশ্যন বৰা। মই গাৰ কাপোৰ ফালি হ'লেও বাংলাদেশীসকলক কৰিম কংগ্ৰেছৰ ভোটাতৰা। মই হ'লোঁ কমিশ্যন বৰা, মই হ'লোঁ কংগ্ৰেছ ৰজা। ৰাইজৰ ভোটেৰে জিকিব নোৱাৰিলেও ৰাহুল আৰু ছোনিয়া মেডামৰ ভৰিত পৰি মই হ'লোঁ কংগ্ৰেছৰ ৰজা। ফায়াৰ ব্ৰিগেড মোৰ নতুন উপাধি মই দিলোঁ আৰু মই হ'লোঁ কমিশ্যন বৰা। নাম নোকোৱাকৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক এই কবিতাৰ জৰিয়তে কমিশ্যন বৰা আখ্যা দিলে মন্ত্ৰী পীযুষ হাজৰিকাই। পীযুষ হাজৰিকাৰ এই কবিতাৰ পিছতেই কংগ্ৰেছ দলত পুনৰ ৰচনা হ'ল আন এক কবিতা। এইবাৰ কবিতাৰ শিৰোনাম হ'ল মই হ'লোঁ হাজৰিকা। কবিতাটোত পীযুষ হাজৰিকাক বিভিন্ন ভাষাৰে কটাক্ষ কৰা দেখা গৈছে। চিণ্ডিকেটৰ পৰা ফাঁচী বজাৰৰ ব্যৱসায়িক ধমক দিয়ালৈকে সকলোখিনি সামৰি লৈছে এই কবিতাত। মই হ'লোঁ হাজৰিকা, এৰাগেৰা নহওঁ মই, ঠেং ভাঙি দিওঁ আৰু পানীৰে জুই জ্বলাওঁ। বহু ওপৰৰ মাল মই হাজৰিকা। দেউতা আছিল কংগ্ৰেছী, ময়ো আছিলোঁ কংগ্ৰেছী। কংগ্ৰেছত থাকি বিধায়ক হৈ বহু সম্পত্তি গঢ়িলোঁ। চিণ্ডিকেট শব্দটো শুনিলেই বুকু কঁপি উঠে। চিণ্ডিকেট শব্দৰ লগত যে মোৰো নামটো আহে। অহংকাৰী হৈ ফাঁচী বজাৰত মই ব্যৱসায়িক ধমক দিওঁ। ব্যৱসায়ীৰ পৰা পোৱা ওলোটা ধমকত ক্ষমা ভিক্ষা মই মাগোঁ। বহু ওপৰৰ মাল হিচাপে ভূপেন বৰাৰ লগত লাগো। ভূপেন বৰাৰ কবিতা শুনি থৰহৰি কপো। মই হ'লো বহু ওপৰৰ হাজৰিকা। এতিয়া এইদৰেই শাসক বিৰোধীৰ মাজত প্ৰতিদিনেই সৃষ্টি হৈছে এটাৰ পিছত আন এটা কবিতা। যেন কবিতাৰ জৰিয়তেই শাসক বিৰোধীয়ে আৰম্ভ কৰিছে বোকা ছটিওৱাৰ ৰাজনীতি। কবিতাৰ বিষয় যিয়েই নহওক, এই কবিতাসমূহৰ জৰিয়তে এটা কথা স্পষ্ট হৈছে, ৰাজনীতি কৰাৰ লগতে কাব্য চৰ্চাও হৈ আছে একাংশ ৰাজনীতিবিদৰ। ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয় দাসৰ সহযোগত অনিত প্ৰতিম বৰুৱা আৰু স্মিতাৰাণী ডেকা, ৰিপৰ্ট দ্য নিউজ প্লাছ।